হেৰি দোস্তো, ৰিজৰ্ট বুলি ক'লে আমাৰ এইটোৰ ভিতৰত বাৰু কিহৰ ছবি আহে? এই সেই আৰু নদী চদীৰ পাৰে এখন ৰেষ্টুৰেণ্ট, ধুনীয়াকৈ বহি আৰু ব্ৰইলাৰৰ ঠেং মানে চিকেন লেগ পিচ খাব পাৰি। কিন্তু আজি মই আপোনালোকক এখন এনেকুৱা লেগ পিচ, চৰি, এনেকুৱা ৰিজৰ্ট দেখাম যিখন ৰিজৰ্টত নাপায় চিকেন লেগ পিচ, নাপায় চিকেন ললিপপ, পাব মাত্ৰ প্ৰকৃতি, সৌন্দৰ্য আৰু প্ৰকৃতিৰ মাজত বিলীন হৈ যাব পৰা কেইটামান ধুনীয়া মুহূৰ্ত। তো হে দোস্তো, ৱেলকাম টু মাই ছেকেণ্ড চেনেল ডিম্পুজ ব্লগ, আৰু আপোনালোকক স্বাগতম জনাইছোঁ কহুৱা ৰিজৰ্টলৈ। আৰু এতিয়া আমি গৈ আছোঁ পথাউৰীৰ মাজে মাজে, আৰু এয়া আছে মোৰ লগত জ্ঞানজ্যোতি, মানে চেনেলটোৰ নামে জ্ঞানজ্যোতি ইউটিউব। আৰু পথাৰেৰে গৈ আছোঁ কাৰণ এইটো এটা শ্বৰ্টকাট হয় যদি খোলা আছে ৰাস্তা। নাই নাই, এই ৰাস্তাটো ব্লক আছে, আগেৰে আৰু এটা ৰাস্তা আছে, সেইটোৰে যাব লাগিব। ইমান অ' ভাই, অ' সিহঁত লাগি গৈছে গম পাইছানে নাই? এই ৰখ ৰখ ৰখ, লাগি গৈছে বে, এই ইয়াত লাগি গৈছিল দেখিছেনে, মানে একোতো হোৱা নাই, চেপেটা হৈ যোৱা নাই দে, হেই চালা। এ নাই, ভয় লাগে ভয় লাগে, গাড়ীখনক বহুত মৰম কৰি চলোতো সেইবাবে। চলো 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 দাদা, কহুৱা ৰিজৰ্টখন কোনফালে? আগত ন, ঠিক আছে ঠিক আছে, থেংক ইউ। তো এইবাৰহে পালোঁ আচল কহুৱা ৰিজৰ্টৰ যোৱা ৰাস্তাটো, এনেকুৱাকৈ নমাই দিব লাগিব আৰু বাহত তলে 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 জংঘলৰ মাজে মাজে। আপোনালোকে ৰাস্তাটো দেখি চাগে ভাবিছে যে কি ৰিজৰ্টে, কিন্তু তালৈকে যোৱাৰ পিছত গম পাব প্ৰকৃতিৰ কি অপূৰ্ব সৌন্দৰ্য। হেই, ইমান মূৰ গৰম নকৰোঁ আপোনালোকৰ, কি শুনক, মানে নলবাৰীত এখন এনেকুৱা ৰিজৰ্ট খুলিছে যিখন হৈছে এগ্ৰিকালচাৰেল ৰিজৰ্ট, মানে বহুত খেতি কৰা হয়, এখন ফাৰ্ম টাইপৰ, আৰু এই খেতিবিলাক মানুহে চাব পাৰে, অলপমান সময় প্ৰকৃতিৰ মাজত সময় পাৰ কৰিব পাৰে। এয়া চাওক ফাৰ্মাৰ্ছ ক্লাব, আৰু ইয়াৰ পৰাই আৰম্ভ হয় এগ্ৰিকালচাৰেল ৰিজৰ্টখন। কি ধুনীয়া পৰিৱেশ, এইবিলাক হৈছে, এইবিলাক কি গছ, এইবিলাক তো পোন প্ৰথমতে আমি এন্ট্ৰিটো কৰি লওঁ যে সোমাইছো ইয়াত ন, আমি তিনিজন আহিছো, কি এটা কৰিলে হ'ল, এন্ট্ৰি কৰাৰ বাবে কোনো টকা পইচা ইয়াত নালাগে, একদমেই ফ্ৰী হয়, আপোনালোকে আহক এন্ট্ৰি কৰক আৰু তাৰপিছত তামাম খেতি চাওক, খেতি খেতি। এতিয়া খেতিৰ কথা ক'ব বাৰু দাদাহঁতে কি কি খেতি কৰে, কিন্তু পোন প্ৰথমতে আপোনালোকক ৰিজৰ্টখন দেখাই দিছোঁ ধুনীয়াকৈ ইয়াত কি কি হয়, তাৰপিছত আমি বাইকেৰে ঘূৰাম ভিতৰত গৈ, কাৰণ ইয়াৰ পৰা বহুত দূৰলৈকে আছে এইটো খেতিবিলাক, তো বাইকত যাব লাগিব, বুলি গ'লে দিনটো লাগিব। এতিয়া কিবা ইয়াত পাতিছিল ভোগালী বিহুৰ সময়ত, ভোগালীৰ ধেমালি বুলি ফাংচন টাংচন এনেকুৱা পাতিছিল, আৰু ইয়াৰ পৰা আৰম্ভ হয় কল, কল এবিধ ফল খালে গা ধয় বল। আৰু এই কলগছ যে দেখিছে আপোনালোকে, কিমান দূৰ দূৰণিলৈকে আছে এই খেতি, বাইকত গ'লেহে গম পাম, এই বহুত দূৰ দূৰ দূৰণিলৈকে। আৰু এতিয়া এয়া চাওক, মানে ভোগালীৰ এটা থিম বনাবলৈ চেষ্টা কৰা হৈছিল, এয়া ভেলাঘৰ বনাইছিল, কিবা বনাইছিল, ৱাও, ভোগালীৰ টাইমত আহিব লাগিছিলে। বিভিন্ন খেতিৰ মাজত এখন পাৰ্ক টাইপ বনোৱা হৈছে ইয়াত, বিভিন্ন আৰু এইবিলাক, আৰু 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 এই ৰিজৰ্টখন এটা কাৰণে সকলোতকৈ বেছি স্পেচিয়েল, সেইটো হৈছে চাওক না পাগলা দিয়া, সেয়া পাগলাদে নদী একদম কাষতে ৰিজৰ্টৰ, ইয়াত ধুনীয়াকৈ আপোনালোকে বহক শান্তিত, যিটো বতাহ আহিব না, একদম ধুনু ধুনু বতাহ, মানে যদি আপোনাৰ কিবা টেনশ্যন হৈছে, মেট্ৰিকত নকল ধৰা পৰি আপুনি কেটাউট খাইছে, ইয়াত আহি অলপমান সময় বহক, পূৰা একদম মন চন শান্ত হৈ যাব, আৰু সৌটোৰ ওপৰতো উঠিব পাৰে, উঠি চাওঁ ৰ'ব। কনচেপ্টে বেলেগ মানে এইখনৰ এগ্ৰিকালচাৰেল, খেতিৰ ওপৰত হয় কেনে, একদম মজা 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 কনচেপ্ট, কনচেপ্টটো মজা নহয়, মজা মজা সঁচাকৈ মজা। আৰু অলপমান আমি নদীৰ পাৰত আপোনালোকক ফুৰাই লৈ আহোঁ, মানে খেতিৰ কাষে কাষে নদীৰ পাৰে পাৰে। বৰ্তমান বাৰু ইয়াত ইমান পানী নাই, যেতিয়া পানী থাকিব সেই নাও চাও চলা হয় চাগে, আৰু ভাই মানুহ চানুহ নাই, কিন্তু কল চুৰ কৰি খাব পাৰি, লাগা নাই, মই চাই আছোঁ বহুত টাইম, কিন্তু এই নহয় সদায় সদায় পাৰে চাগে কল, না কি ইমান কল গছ, কিন্তু কল নাই, প্ৰব্লেমটো কি, প্ৰব্লেম নহয় চাগে কল পাৰি দেই। এতিয়া আপোনালোকে যিমানে গৈ থাকিব, এনেকৈ গৈয়ে থাকিব গৈয়ে থাকিব, কল পায়ে থাকিব পায়ে থাকিব, পূৰা চাফ চিকুণ, চাওক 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 চাওক, কল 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 ধেই অলপ বেছি হৈ গ'ল, ইমানো নাই। ইয়াত আছে এখন ধুনীয়া সাঁকো, কিন্তু মই ভাবিছোঁ সাঁকোৰ ওপৰৰে নাযাওঁ, পানীৰে যাম, যিহেতু পিন্ধি আহিছোঁ হাফ পেণ্ট, এয়ে হাফ পেণ্ট, আপোনালোকে লং পেণ্ট পিন্ধি আহিছে কাম নাই, যতা থাকক তাতে, মই যাম নদীত নামিব। এই বেলেগতকৈ অলপ বেলেগ, ওপৰত আছে নদী, মানে সাঁকো, চৰি, ওপৰত সাঁকো, তলত নদী, কিন্তু আমি নদীৰে আহিছোঁ,
গুৱাহাট আছো। যেতিয়া বাৰিষা আহিব ন, পানী বহুত বেছি হৈ যাব, খৰালিৰ বাবে এইখিনি পানী পাইছে, আৰু এই শাকখনেৰে আপুনি নদীটো পাৰ হৈ যাব পাৰিব। ফটো চটো উঠিবলৈ দিয়ে চেলাৰেৰে এইখিনি ঠাই পূৰা একদম সৰগ হয় আহক। কিন্তু ইয়াত অলপ অলপ পানীটো সেই বেছি আছে, মানে দুৱা বেছি আছে, খৰিখন সেই কৰি ল'ব লাগিব। আৰু বোলে নদীটো চাফ চিকুণ কৰি ৰাখে, আবেলি লাইটো দিয়ে বা এনেকুৱাকৈ ধুনীয়াকৈ ফ্লেক চেক দি একদম ধুনীয়া। এতিয়া হৈ গ'ল, উঠিব লাগে এতিয়া বৰ্তমান, এনেকৈ উঠিব পৰা যাব ৰ'ব। ও ভাই মৰলো মই, তামাম তামাম। আৰু ইয়াত বহুত কিবা কিবি চাৰ্কাছো দেখাব পৰা যায়, এটা চেষ্টা কৰোঁ। আৰু ইয়াৰ পৰা আৰম্ভ হয় মাকৈ খেতি। এইবিলাক মাকৈ নে ভাই ভালদৰে নাজানো, আপোনালোকে কমেণ্ট কৰি কওকচোন মাকৈ খেতি হয়নে নহয় বা। বাৰু যি কি নহওক, এতিয়া বাইকেৰে আপোনালোকক সৌ তালৈকে, মানে বহুত দূৰ দূৰণিলৈকে আছেতো ৰিজৰ্টখন, তালৈকে গৈ দেখাবলৈ চেষ্টা কৰিম কিছুমান খেতি, যি খেতিৰ ওপৰত নিৰ্ভৰ কৰি আপোনালোকৰ পেটটো বৰ্তমান ভৰ্তি হৈ আছে। কিন্তু বাকী খেতি দেখুৱাৰ আগত এটা ইউনিক খেতি দেখাই দিছোঁ, মৌৰ খেতি। মানে মৌ কেনেকৈ পালন কৰা হয়, এটা কাঠৰ বাকচ ধুনীয়াকৈ বনাই দিছে, তাৰপিছত ভিতৰত এনেকুৱাকৈ মৌবিলাকে সেই দিয়ে আৰু মৌ পাৰে। আৰু এতিয়া বলক কহুৱা ৰিজৰ্টৰ ভিতৰত আমি সোমাই যাওঁ। চাওক আপোনালোকে ডক্টৰ হওক, ইঞ্জিনিয়াৰ হওক, চুলি কটা নাপিতে নহওক কিয়, কাম বেছি নাই। ডক্টৰৰ কাম একমাহত ক'ৰবাত একদিন যদি বেমাৰ হয়, চুলি কটা নাপিতৰ কামো অতি কমেই। কিন্তু এজন খেতিয়কৰ, মানে এজন খেতিয়কৰ প্ৰয়োজন আপোনাক দিনটোত তিনি চাৰিবাৰতকৈও বেছি হয়। যেইবাৰ পেটত মাল ভৰাই সেইবাৰেই খেতিয়ক এজনক ধন্যবাদ দিয়ক, খেতিয়কক সন্মান কৰিবলৈ শিকক, প্ৰকৃতিক ধন্যবাদ দিয়ক। যদি খেতিয়ক নাথাকে একোৱেই নাথাকিব। খেতি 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 চবপিনে খেতিয়ে খেতি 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 ঠাইয়ে একবাৰ আহক আপোনালোকে চাবলৈ। আৰু এইটো হৈছে নিম গছ, আমাৰ চাওক নিম গছ, নিম গছ ইয়াত লিখা আছে আমাৰ প্ৰকৃতি আমাৰ স্বাস্থ্য। এইপিনে ঘুমাই দি, এইপিনে ঘুমাই দি, সৌটো তাত কিবা আছে মই দেখা আছো চাব। এক ছেকেণ্ড ভাল দেই, এইটোৰ ওপৰত উঠি আপোনালোকে এনেকুৱাকৈ গান গাব পাৰে, আহ আহ বতা চৰাই মোৰ ধান নাখাবি তোক দিম গতা কৰাই। আৰু এইবিলাক হৈছে আপোনাৰ কবি খেতি, অলপ উঠালে খেতিখিনি হ'লেও আৰু দিব, মানে চব কবি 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 কবি। আৰু এইবিলাক হৈছে বেহৰৰ খেতি, বেহৰ পুৰা তুলি আছে ৰবৰ। সেই বাইদেউ অকল কি কৰি আছে ইয়াত? বেহাৰ তুলি আছে, বেহাৰ। এইটোৰ পৰাই মানে সেই পাম আৰু আমি তেল পাম, তেল হ'ব। মাঘ বিহুৰ সময়ত ইয়াত বহুত ডাঙৰকৈ কিবা পাতিছিল ধুনীয়াকৈ, আৰু ইয়াত এনেও আপোনালোকে আহি পিনে খানা চানা খাব পাৰে আৰু ভোগালীৰ ধেমালি। চাওক ভিডিঅ'টোৰ একদম শেষত মই কিছুমান ইনফৰ্মেশ্যন দিম, যে আপোনালোকে ইয়াত যদি কিবা শ্ব' কৰিব ইচ্ছা কৰে, ধৰক বিয়া হওক কিবা কিবা, আৰু বাইকাৰসকলে ধৰক কিবা শ্ব' কৰিব ইচ্ছা কৰিছে, কেনেকৈ পাতিব। আৰু এই ৰিজৰ্টখনক কহুৱা ৰিজৰ্ট বুলি এইবাবে কোৱা হয় কাৰণ কহুৱা বনৰ মাজত আছে এইখন। সেইবিলাক চাব পাৰে আপোনালোকে, পাগল দিয়া নদীৰ পাৰৰ কহুৱা আৰু সেই কহুৱা বনৰ মাজতে কহুৱা বন মোৰ। তো এই আছিল কহুৱা ৰিজৰ্ট, এখন এনেকুৱা ৰিজৰ্ট য'ত নাপায় চিকেন লেগ পিচ, য'ত নাপায় কি তন্দুৰী চিকেন, য'ত নাপায় চিকেন বিৰিয়ানি, য'ত পায় মাত্ৰ প্ৰকৃতি। প্ৰকৃতিৰ মাজত নিজকে বিলীন কৰিব পাৰিব ইয়াত আহক আপোনালোকে। এতিয়া আমি গৈ আছোঁ, কিবা অলপমান চাহ তাহ খাব পাৰিনে ইয়াত চাহ বলক। মানে কথাটো এনেকুৱা, ইয়াত কোনো ৰেষ্টুৰেণ্ট নাই, আপোনালোকে অৰ্ডাৰ দিব লাগিব। ধৰক অহাকালি 10 মানুহৰ এটা অনুষ্ঠান পাতিব, ইয়াত আপুনি ইহঁতক অৰ্ডাৰ দি যাব লাগিব। আৰু এওঁলোকে ধুনীয়াকৈ অসমীয়া খানা ইয়াত দিয়া হয়, যেনেকৈ চিৰা পিঠা দৈ, বোকা চাউল কিবা কিবি, কণী, সকলোবিলাক অসমীয়া। আৰু এতিয়া আমাৰ লগত পংকজ দা আছে, তো পংকজ দা মানে ইমান ধুনীয়া প্ৰকৃতিৰ মাজত এইখন কেতিয়াৰ পৰা চলি আছে? এইখন খেতি হিচাপে 2013 স্থাপন কৰা হৈছিলে, তাৰপিছত ফাৰ্ম হিচাপে 2016 ভালকৈ মানে গছ গছনি ৰুই ৰূপ দিয়া হৈছিলে, আৰু আশা কৰা হৈছিলে যে আমি ভৱিষ্যতে এখন কিবা মানে বাহিৰৰ মানুহক দেখুৱাৰ কাৰণে আমাৰ জীৱিকাৰ ইনকামৰ কাৰণে হয়তো ইয়াক ব্যৱহাৰ কৰিব পৰা যাব। আৰু যদি আপোনালোকে ৰাতি থাকিব ইচ্ছা কৰে, ইয়াত টেণ্টো আছে, এই টেণ্ট আপুনি দাঙি লৈ যাওক য'ত লৈ যায় ৰিজৰ্টখনৰ ভিতৰত। বাইকাৰসকলৰ কাৰণেতো হেভেন হয়। একবাৰ ময়ো সোমাই চাওঁ টেণ্টৰ ভিতৰত, ইয়াত ৰাতি থাকি কেনেকুৱা লাগিব, কোনো মন আহে, কোনো একো সেই নহয়। আহ টেণ্টৰ ভিতৰত আপোনালোকে ইয়াত আহিব, ৰাতি থাকিব পাৰিব এনেকুৱাকৈ টেণ্টৰ ভিতৰত। তামাম তামাম, মানে কিমান দিনত আকৌ বুক কৰিব লাগে?
এই কার্ডখনৰ ফটো মই মাৰি দিছো, চাই থাকক ফটোখিনি বা স্ক্রিনশট মাৰি আপোনালোকে লৈ লওক, এইখিনি মতে কাম কৰিব আহি যাব। আৰু এই ৰিজৰ্টখনৰ কাষতে আছে কুমাৰ ভাস্কৰ বৰ্মা ইউনিভাৰ্চিটি নলবাৰীৰ, আৰু সেই ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট হয় এইবিলাক লোক আহিছে। কি নাম? নমস্কাৰ, মোৰ নাম নিকুমণি ঠাকুৰীয়া, মই কুমাৰ ভাস্কৰ বৰ্মাৰ পুৰাতন অধ্যয়ন বিশ্ববিদ্যালয়ৰ ছাত্ৰী হওঁ। আমি ইয়াতে মানে কি চাই পিনে কি ভাল পালা? অঁ ভালেই লাগিলে, একদম মানে প্ৰকৃতিৰ মাজত আৰু। হয় হয় ভালেই লাগিলে। ৰিজৰ্টত আহি যদি ডাইৰেক্ট এনেকৈ মধুৰি আম চিঙি খাব পৰা ব্যৱস্থা থাকে তেতিয়াহ'লে ভাল নলগাৰ কথাই নাহে না। এতিয়া ময়ো খাওঁ ৰ'ব, এওঁলোকক চিঙি দি থাকিলে কেনেকৈ হ'ব? তো এনেকৈয়ে মধুৰি আম খাই বা আমাৰ ইয়াত লোকেল ভাষাত সৈফুৰা আম খাই ভিডিঅ'টো সমাপ্ত কৰিলোঁ। আপোনালোকে নিশ্চয় আহিব চাব, প্ৰকৃতিৰ মাজত অলপমান সময় পাৰ কৰিব ইয়ালৈ আহি। এতিয়া এড্ৰেছটো হৈছে আপোনালোকৰ গণেশ মন্দিৰ, নলবাৰীৰ যিটো গণেশ মন্দিৰ আছে হাৱৈৰ কাষৰ, সেই গণেশ মন্দিৰৰে ৰাস্তাটোতে সোমাই আহিব। তাৰপিছত পাব আপোনালোকে ইউনিভাৰ্চিটি কুমাৰ ভাস্কৰ বৰ্মা, সেই ইউনিভাৰ্চিটিও পাৰ কৰি আহিব, ছাইনবোৰ্ড দেখাই পাব কহুৱা ৰিজৰ্ট, বা মানুহক সুধিলেই হ'ল। বাই বাই।